ধৰি লওক ৰাতি 8:30 বাজিছে গুৱাহাটীত ধাৰাসাৰ বৰষুণ ইতিমধ্যে জিএছ ৰোডৰ সমীপত পানী জমা হ'বলৈ আৰম্ভ কৰিছে তেনেতে এজন ডেলিভাৰী ৰাইডাৰে তেওঁৰ ফোনত এটা নটিফিকেশ্যন পালে আপোনাৰ মোৰ দৰে এগৰাকী কাষ্টমাৰে অৰ্ডাৰ প্লেচ কৰিছে 10 মিনিটৰ ভিতৰতে অৰ্ডাৰ ডেলিভাৰী হোৱাৰ এটা এক্সপেক্টেড টাইম ৰাখিছে এপ্লিকেশ্যনটোৱে ৰাইডাৰজনে মটৰচাইকেল ষ্টাৰ্ট কৰি আহিছে আৰু লাহেকৈ ট্ৰাফিকত ফচি গৈছে আমাৰ বেছিভাগেই এই লাষ্ট লাইন ডেলিভাৰীৰ এণ্ড মোমেণ্টটোহে দেখিবলৈ পাওঁ বাট হোৱাট উই ডোণ্ট সি ইজ দ্য চিষ্টেম বিহাইণ্ড দিজ ডেলিভাৰীজ হাজাৰ হাজাৰ গিগ কৰ্মীৰ দ্বাৰা চলিত এটা ব্যৱস্থা নমস্কাৰ মই সয়নিকা জনতা ষ্টেচনলৈ স্বাগতম জনাইছোঁ আপোনাক প্ৰথমতে জানি লওক গিগ ৱৰ্কাৰ কোন গিগ ৱৰ্কাৰ হ'ল এনে এজন ব্যক্তি যিয়ে ডিজিটেল প্লেটফৰ্মৰ জৰিয়তে নিযুক্তি দিয়া শ্বৰ্ট টাৰ্ম কামৰ জৰিয়তে উপাৰ্জন কৰে ট্ৰেডিশ্যনেল এমপ্লয়িজৰ দৰে সাধাৰণতে তেওঁলোকে কোনো কোম্পানীৰ পে'ৰলত নাথাকে তেওঁলোকক পাৰ্টনাৰ্ছ বুলি কোৱা হয় ডেলিভাৰী পাৰ্টনাৰ্ছ ড্ৰাইভাৰ পাৰ্টনাৰ্ছ প্লেটফৰ্ম পাৰ্টনাৰ্ছ কিন্তু ইন ৰিয়েলিটি তেওঁলোকে হৈছে এই প্লেটফৰ্মসমূহৰ চালিকা শক্তি গিগ ৱৰ্কাৰসকলে খাদ্য ডেলিভাৰী কৰে গ্ৰ'চাৰিজ ডেলিভাৰী কৰে মেডিচিনছ পেকেজ সকলো ডেলিভাৰ কৰে যোৱা দশকত ভাৰতৰ গিগ ইকনমি দ্ৰুতগতিত বৃদ্ধি পাইছে আৰু বিশ্বৰ ভিতৰতে অন্যতম বৃহৎ অৰ্থনীতি হ'ব বুলি আশা কৰা হৈছে প্ৰায় 1.5 কোটি গিগ ৱৰ্কাৰ্ছে দৈনিক পেকেজ ডেলিভাৰী কৰে এণ্টায়াৰ ইণ্ডিয়াত শেহতীয়াকৈ এই শ্ৰমিকসকলৰ অধিকাংশৰে সামাজিক সুৰক্ষা আৰু ন্যূনতম মজুৰি প্ৰায় 0 আছিল যিটো অৰ্গেনাইজ ছেক্টৰৰ লেবাৰ লৰ আণ্ডাৰত গ্যাৰাণ্টিড থাকে যিহেতু অৰ্থনীতি ইমানেই বিশাল গতিকে চৰকাৰে এতিয়া লেবাৰ লৰ অধীনত গিগ আৰু প্লেটফৰ্ম কৰ্মীসকলক এক সুকীয়া শ্ৰেণী হিচাপে স্বীকৃতি দিছে কিন্তু ইয়াৰে ইমপ্লিমেণ্টেশ্যন এতিয়ালৈকে পেণ্ডিং গিগ ৱৰ্কাৰসমূহৰ ভিতৰত 90%ৰ ওপৰত মেট্ৰিকুলেশ্যন পাছ কৰা Nationally, 38% স্নাতক ডিগ্ৰী আছে 77% পাৰ্ট টাইম ৱৰ্কাৰ্ছ আৰু 50%তকৈ অধিক লোকে ইকনমিক নেচেচিটিৰ বাবে এই কাম কৰি আছে গুৱাহাটীত কেৱল ব্লিংকিট ছুইগি আৰু জমেটোতে অলমোষ্ট 5000 গিগ ৱৰ্কাৰ্ছ আছে কিন্তু যেহেতু অসমৰ গিগ ৱৰ্কাৰৰ সমস্যা বুজিবলৈ গভৰ্ণমেণ্ট সাৰ্ভে কৰা হোৱা নাই সেয়ে আমি জনতা ষ্টেচনত এই গিগ ৱৰ্কাৰসকলৰ লগত কথা পাতিবলৈ গলো আৰু আমি জানিবলৈ চেষ্টা কৰিলো তেওঁলোক আচলতে কোন আৰু ডেলিভাৰী এক্সিকিউটিভ হিচাপে তেওঁলোকৰ জীৱনৰ এটা এভাৰেজ ডে কেনেকুৱা হয় লেটস টেক এ লুক দিন মানে এদিন এটা ডেলিভাৰী বয় যেটো সাধাৰণতে ডেলিভাৰী বয় বুলি কোৱা হয় বা ব্লিংকিট বুলি মাতা হয় নামটো বহুত কমে কোৱা হয় তো হেঁতৰ লাইফটো কেনেকুৱা থাকে মানে এদিন যদি সেপাৰেট ক'বলৈ যাওঁ এদিন মানে গোটেই দিনটোৰ বিষয়ে ক'ব গ'লে আপোনাৰ মানে কেনেকুৱা হয় আপোনাৰ টাইম এটাত উঠিলোঁ আপুনি নৰ্মেলি মুখখন আমি মোবাইলটো খুলি চাওঁ আজি ইনচেণ্টিভ কিমান দিছে ইনচেণ্টিভটো মেটাৰ কৰে ইনচেণ্টিভৰ ওপৰতে মেটাৰ হয় গোটেই মানে ডেলিভাৰী বয়খিনি ইনচেণ্টিভটো যদি ভাল হয় তেতিয়াহ'লে কাম কৰি ভাল লাগে আৰু আৰ্নিংটোৰ ওপৰতো হয় মানে এতিয়া ৰ'দ বহুত ন এতিয়া গৰম বহুত সেইমতে আপুনি 1 ঘণ্টা যদি গাড়ী চলাই আপোনাৰ মাথা গৰম উঠি যাব গা চা গৰম উঠিব আৰু জামটো আছে জাম জঁটটো আছে আৰু 2 নম্বৰতে আপোনাৰ মানে আৰ্নিংটো যদি ভাল হয় বিশেষকৈ কাম কৰি ভাল লাগে মোৰ হ'ল 1 বছৰ হ'ল জব পাৰপাছত আহিছিলোঁ আপুনি পঢ়া শুনা মই মেকানিকেল ইঞ্জিনিয়াৰ হয় অ'কে মই যিমান মানে প্ৰাইভেট যিমান জব আছে তাতে CV মানে ইণ্টাৰভিউৰ কাৰণে এপ্লাই কৰিছিলোঁ কিন্তু লাষ্ট মোমেণ্টত কল নাহে চ' সেইকাৰণে মানে পাৰ্ট টাইম ইয়াতে কৰি আছোঁ কেতিয়াবা ট্ৰাই কৰিছে গভৰ্ণমেণ্ট জবছ এণ্ড অল ট্ৰাই কৰিছোঁ ADR দিছিলোঁ তাৰপিছত যিমান পোষ্ট ওলায় তাৰপিছত দিছিলোঁ মই চ' তেনেকৈ ভাল ৰিজাল্ট নাহিল তেনেকৈ From our limited conversation, আমি যদি চাওঁ অসমেও এটা ন্যাশনাল ট্ৰেণ্ড ফলো কৰে প্ৰায়ভাগ ল'ৰা এডুকেটেড মোষ্টলি গ্ৰেজুৱেটছ ইঞ্জিনিয়াৰিং গ্ৰেজুৱেট পৰ্যন্ত আছে এনে গিগ ৱৰ্কাৰসমূহৰ ভিতৰত নিজৰ পঢ়া শুনাৰ খৰচ উলিয়াবলৈ হওক বা আনহাতে কিছুমান অন্য কোনো চাকৰি নোপোৱাৰ বাবেই তেওঁলোকে গিগ ৱৰ্কাৰ ইকনমিটোৰ এটা পাৰ্ট হ'ল ইণ্টাৰেষ্টিং কথা এয়াই যে অসমত আৰ্বান আনএমপ্লয়মেণ্টৰ ৰেট নেশ্যনেল এভাৰেজতকৈও বহুত বেছি So, it is not surprising that many of these educated unemployed youth turn to the gig economy to make ends meet. For many of them, it is a temporary solution while they look for other jobs. যদিও আমি দেখিছো যে চৰকাৰে ভালেখিনি জব ক্ৰিয়েশ্যনৰ ক্লেইম ৰাখে আপুনি যদি চাই গম পাব যে আপোনাৰ ঘৰত ব্লিংকিট বা জমেটোৰ ডেলিভাৰী কৰিবলৈ অহা যিমানখিনি গ্ৰেজুৱেট ডেলিভাৰী পাৰ্টনাৰ্ছ থাকে তেওঁলোকে হয়তো নিবনুৱা সমস্যাৰ এটা পৃথক ছবি দেখুৱাই যায় বাট লেটছ গো বেক টু দ্য গিগ ৱৰ্কাৰ্ছ তেওঁলোকে ভাল পায়নে এই কামটো কৰি তেওঁলোকে যিটো যিটো আৰ্নিং তেওঁলোকৰ হয় সেয়া সাফিচিয়েণ্ট হয়নে আপোনালোকৰ মান্থলি অন এন এভাৰেজ কিমানমান কামানি কৰিব পাৰে এইটো যদি ৰেগুলাৰ কৰি থাকোঁ তেনেহ'লে 50,000 মান মান্থলি আহি যায়
মান্থলি আহি যায় কেনেকুৱা ইয়াৰ পে গ্ৰেডটো কেনেকৈ মেনেজ কৰে কিমান মান পায় এটা এভাৰেজত এভাৰেজত ভালকৈ কাম কৰিলে 1000 মান মিনিমাম ডেইলি থাকি যায় ডেইলি আপোনাৰ এটা 1000 থাকি যায় আমি দেখিছো যে গিগ ৱৰ্কিঙৰ এডভান্টেজেছ আৰু ফ্লেক্সিবিলিটি যিখিনি প্ৰভাইড কৰা হয় সেয়া বহুতখিনি সুবিধাজনক হয় ৱৰ্কাৰখিনিৰ বাবে ব্লিংকিট বিগ বাস্কেটৰ দৰে কোম্পানীসমূহে ইনিচিয়েলি লঞ্চৰ পিছতেই ভালেখিনি ইনচেন্টিভছ প্ৰভাইড কৰিছিলে যাৰ ফলত তেওঁলোকেও এই গিগ ৱৰ্কাৰসকলৰ পৰা যথেষ্ট সঁহাৰি লাভ কৰিছিল কিন্তু সকলো ভাল বস্তু এটা সময়ত শেষ হৈ যায় আমি দেখিছোঁ এই লাষ্ট মাইল ডেলিভাৰীৰ ইকনমিটো গ্ৰ' হোৱাৰ লগে লগে আমি দেখিলোঁ যে এই ইনচেন্টিভছসমূহ বা সা সুবিধাসমূহ লাহেকৈ কমি আহিলে যিটো স্বাভাৱিক কাৰণ মানুহ বহুত অহা হ'ল আৰু ৱৰ্কাৰ্ছো বহুত অহা হ'ল তো কেনেকুৱা লাগিছে কাম কৰি পেলাই কেনেকুৱা প্ৰথমত কাম কৰি ভালেই লাগিছিলে প্ৰথম ষ্টাৰ্টিঙত মই চাইকেলত মাৰিছিলোঁ আজি গাড়ীত মাৰি আছোঁ তো অলপ ভাল পাইছিলোঁ তেতিয়া আৰ্নিংটো অলপ বেছি ভাল আছিলে এতিয়া অলপ লাহে লাহে অলপ কমিছে তেতিয়া চব বস্তুৱেই ভাল আছে মই প্ৰথম ষ্টাৰ্টিঙত যিবিলাক বস্তু ভাল থাকে নহয় তেতিয়া বস্তু লাহেকৈ তাৰপিছত যেতিয়া ৰানিং হৈ যায় তেতিয়া বস্তুবিলাক কি হয় অলপ আপডেট হৈ থাকে কমি থাকে তো সেইটো চিষ্টেমত আগত যেনেকৈ মানুহ আছিলোঁ আমি 40টা এতিয়া মানুহ হৈছে 100+ তো হ'বই আৰু তেতিয়া আৰ্নিং আছিলে 1500 এতিয়া পাৰ ডে 4000 5000 তেনেকুৱা হৈ আছে অৰ্ডাৰ তো সেইটো হিচাপত আৰ্নিং বৰ্তমান ঠিকেই আছে অলপ কষ্ট হয় না আগতকৈ অলপ ষ্ট্ৰাগল বেছি কৰিব লাগে সেইটোৱে কথা আৰু এনে হোৱাত আমি গম পাওঁ যে এই গিগ ৱৰ্কাৰ্ছখিনিৰ এটা ষ্টেবল চেলাৰী নোহোৱা হ'ল যিটো আগতেও নাছিলে কিন্তু অন্ততঃ ইনচেন্টিভছ ভালেখিনি আছিলে এতিয়া সেইখিনি যথেষ্ট কমি আহিছে অভাৰহেড এক্সপেন্সেছ বাঢ়ি আহিছে এইসকল ৱৰ্কাৰ্ছৰ এনে কিয় হয় কাৰণসমূহ কৈছোঁ ছিষ্টেমটো এনেকুৱা হয় এতিয়া যে যিমান ডেলিভাৰী সিমানহে আৰ্নিংছ লগতে কিমান ঘণ্টা কাম কৰিছে তেওঁলোকে এটা নিৰ্দিষ্ট দিনত ডিমাণ্ড কিমান এটা বৰষুণৰ বতৰৰ দিনটোত ডিমাণ্ড কেনেকুৱা হয় হয়তো অৰ্ডাৰ বাঢ়ি অহা বা কমি অহা এই সকলোখিনিৰ ওপৰত ডিপেণ্ড কৰে ডেলিভাৰী পাৰ্টনাৰসমূহৰ আজিৰ তাৰিখত ইনচেন্টিভছ বা আৰ্নিংছ আমি এই কথাও মন দিবলগীয়া যে যিহেতু ফিউৱেল প্ৰাইচেছ ইনক্ৰিজ হৈছে তাৰেও এটা বৃহৎ এফেক্ট এই ৱৰ্কাৰসকলৰ ওপৰত পৰিছে ইয়াত কেনেকুৱা পইচা পাতি কেনেকুৱা পইচা পাতি এতিয়া বৰ্তমান ইমান এটা নোপোচায় এতিয়া তেলৰ দাম চাম বাঢ়িছে যে মানে আমাৰ একেবাৰে মাইলেজ চাইলেজ নাই গাড়ী চাড়ী মানে কি ক'ম আৰু বহুত কথা আহি পৰে হ'লেও কৰি আছোঁ যেন তেন নিজৰ হাজিৰাটো এতিয়া ৰাতিপুৱা 6টাৰ পৰা ৰাতি 12টালৈকে কৰোঁ তেতিয়া গৈ 500 600 700 টকা এনেকৈ এটা বাচে গম পাইছেনে তেলটো আৰু আজিকালিতো তেলৰ প্ৰব্লেম চলি আছে অলপ তেলৰ কাৰণে আৰু দিগদাৰ হয় চলাই টান দাদা 12 ঘণ্টা 13 ঘণ্টা যদি আপুনি কাম কৰি তেতিয়া আপোনাৰ 1300 1200 টকা ইনকাম হ'ব নহ'লে নাই যদি আপুনি 5 ঘণ্টা 4 ঘণ্টা কাম কৰিব আপুনি ভাতে খাব ভাত খোৱাতে আমাৰ 3000 মান যায় আমাৰ মানে এইটোত অলপো মানে গুৱাহাটী চলাত অলপ মানে টান হৈছে আৰু কষ্ট কৰিলে মানে 13 ঘণ্টা কাম কৰাটো সম্ভৱ নহয় আমাৰ অলপ টান এইখিনি ইছ্যুৱে কিন্তু অন্যান্য বহুতো প্ৰশ্ন উত্থাপন কৰে ধৰি লওক এজন ৰাইডাৰৰ এক্সিডেণ্ট হ'ল তেওঁলোকৰ ট্ৰিটমেণ্টৰ পইচা কোনে দিয়ে ফেমিলিক কোনে ছাপোৰ্ট কৰে কেনেকৈ কৰে এই যে এক্সিডেণ্টৰ সময়খিনিত ৰাইডাৰজনে ডিউটি কৰিব পৰা নাই সেই সময়খিনি কম্পেনচেট কোনে কৰে মেনি প্লেটফৰ্মছ অফাৰ এক্সিডেণ্ট ইঞ্চুৰেঞ্চ বহুতে মেডিকেল কাভাৰেজো প্ৰভাইড কৰে বাট ৱৰ্কাৰ্ছ এক্ৰছ ইণ্ডিয়া হেভ ৰিপিটেডলি ৰিপৰ্টেড ডিফিকাল্টিজ ইন এক্সেছিং ইঞ্চুৰেঞ্চ বেনিফিটছ এণ্ড নেভিগেটিং ক্লেইম প্ৰচেছেছ ইন মেনি কেছেছ ৰাইডাৰ্ছ আৰ নট লিগেল এমপ্লয়িজ দিছ ক্ৰিয়েটছ এ গ্ৰে এৰিয়া প্লেটফৰ্মসমূহে এনেসমূহ এছিষ্টেঞ্চ প্ৰভাইড কৰে ঠিকেই কিন্তু ৰেছপনচিবিলিটিছখিনি তেওঁ লিমিটেড হৈ থাকে এজ উই মেনশ্যনড আৰ্লিয়াৰ দ্য নিউ লেবাৰ কোড does cover gig workers. India's Social Security Code has already started moving in this direction. It recognizes gig workers and platform workers as a separate workforce category. Digital aggregators খিনিও এনেসমূহ ইনিচিয়েটিভত কন্ট্ৰিবিউট কৰে towards social security funds যিয়ে অন্যান্য বেনিফিটছসমূহ কভাৰ কৰাত ছাপোৰ্ট কৰে যেনে এক্সিডেণ্ট কাভাৰেজ হেল্থ প্ৰটেকশ্যন আৰু অন্যান্য ৱেলফেয়াৰ মেজাৰ্ছ Recent implementation rules খিনিয়ে enable compliances strengthen কৰে এয়া definitely progress but much more remains to be done. ৰাজস্থান বা কৰ্ণাটকৰ ষ্টেট গভৰ্ণমেণ্টৰ দৰে অসম গভৰ্ণমেণ্টে এনে কোনো মেণ্ডেটেড ষ্টেট পলিচি বা ল নাই যিয়ে এনেবোৰ ইছ্যুজ এড্ৰেছ কৰে which means most of these workers have no recourse or are at the mercy of these big corporate platforms. এটা যেহেতু এই ইকনমিটো ওভাৰঅল ইমান বেছি গ্ৰ' কৰি আছে ডিমাণ্ড বাঢ়িছে চৰকাৰে এনেবোৰ ইছ্যুজ এড্ৰেছ কৰিবনে কিবা আইন বা ল আনিবলৈ আলোচনা কৰিবনে কাৰণ মানুহেতো অনলাইন বস্তু অৰ্ডাৰ কৰিবই ফুড ডেলিভাৰীৰ ডিমাণ্ডো বাঢ়ি আহিব গুৱাহাটীত কুইক কমাৰ্চ এক্সপেণ্ড হ'ব So the question is whether
the people powering them can build a stable future for themselves. Delivery rider এজনে health insurance afford কৰিব পৰা হ'বনে? এটা accident survive কৰিব পাৰিবনে তেওঁলোকে? Can they retire with dignity? কোনো ধৰণৰ সমস্যা নোহোৱাকৈ নিজৰ পৰিয়ালক তেওঁলোকে support কৰিব পাৰিবনে? These are the questions policy makers must answer. কাৰণ প্ৰত্যেকটো 10 মিনিটৰ ডেলিভাৰীৰ আঁৰত এজন মানুহ আছে। তেওঁ এজন মানুহ, তেওঁৰ ডিউটিজ এণ্ড ৰেছপন্সিবিলিটিজ আছে নিজৰ জীৱনটোক লৈ আৰু নিজৰ পৰিয়ালটোক লৈ। গতিকে বৰ্তমান আটাইতকৈ ডাঙৰ প্ৰশ্নটো কি হোৱাটো উচিত? প্ৰথম, প্ৰত্যেকজন ৱৰ্কাৰৰ ই-শ্ৰম ৰেজিষ্ট্ৰেশ্যন মেণ্ডেটৰী হ'ব লাগে। কাৰণ ইয়াৰ জৰিয়তে অন্য কোনো ষ্টেট ল বা পলিচি নোহোৱাকৈয়ে আয়ুষ্মান ভাৰতৰ অন্তৰ্গত 5 লাখ টকাৰ হেল্থ ইনস্যুৰেন্স কাভাৰেজ লাভ কৰিব পাৰে তেওঁলোকে। ছেকেণ্ড, এক্সিডেণ্ট ইনস্যুৰেন্স, আৰু এইটো অপশ্যনেল হ'ব নোৱাৰে। এয়া কোম্পানী পলিচিজৰ ওপৰতো ডিপেণ্ড কৰিব নোৱাৰে। প্ৰত্যেকজন ৰেজিষ্টাৰ্ড গিগ ৱৰ্কাৰৰ এক্সেছ থাকিব লাগে এক্সিডেণ্ট এণ্ড ডিজেবিলিটি কাভাৰেজ ফ্ৰেমৱৰ্কৰ। থাৰ্ড, এমাৰ্জেঞ্চি মেডিকেল এছিষ্টেন্স। ধৰি লওক এজন ৰাইডাৰৰ বানপানীৰ সময়ত এক্সিডেণ্ট হ'ল। এটা ক্লিয়াৰ আৰু শ্বৰ্ট ছাপৰ্ট থকাটো জৰুৰী ইমিডিয়েট মেডিকেল ছাপৰ্টৰ বাবে। ফ'ৰ্থ, ট্ৰান্সপেৰেণ্ট আৰ্নিংছ। এটা ইনচেণ্টিভ কিদৰে পোৱা হয়, কিমান ক'ত ডিডাক্ট কৰা হয়, কি কাৰণত পইচা কম বা বেছি হয়, এই গোটেইখিনি এজন ৰাইডাৰক প্ৰপাৰলি আৰু ট্ৰান্সপেৰেণ্টলি বুজাই দিয়া এটা ছিষ্টেম থাকিব লাগে। এলগৰিদমিক ডিচিশ্যনছ শুড নট ৰিমেইন মিষ্টিৰিয়াছ। ফিফথ, গ্ৰিভেন্স ৰিড্ৰেচেল। যদি এজন ৰাইডাৰৰ একাউণ্ট ছাছপেণ্ড কৰা হৈছে, তেওঁৰ গ্ৰিভেন্স ৰিড্ৰেচেলৰ বাবে এটা সঠিক পদ্ধতি থাকিব লাগে যাতে ৰাইডাৰজনৰ প্ৰয়োজনৰ সময়ত তেওঁৰ হাতত কাম নোহোৱাকৈ নাথাকে আৰু তেওঁ নিজৰ প্ৰাপ্যখিনি যাতে পায়। এটা অট'মেটেড ডিচিশ্যনৰ বাবে কোনো কাৰণতে কোনো ৰাইডাৰৰ আৰ্নিং চ'ৰ্চ বন্ধ হৈ যাব নালাগে। ইণ্টাৰনেশ্যনেল আৰু নেশ্যনেলি যিসমূহ প্ৰেক্টিচেছ থাকে তাৰ পৰা বেষ্ট প্ৰেক্টিচেছখিনি লৈ যিসমূহ ষ্টেক হোল্ডাৰ্ছ জড়িত হৈ আছে তেওঁলোকৰ লগতো এটা আলোচনা কৰি অসম চৰকাৰেও কিছুমান পলিচি ডিজাইন কৰিব লাগে, যিহেতু এনেবোৰ ডিমাণ্ড আগন্তুক দিনত বাঢ়ি আহিব as Guwahati prepares to transition into a metro city. গতিকে এনেবোৰ কিছু কথা মন দিলে ডেফিনেটলি আমি কেৱল আমাৰ কনভিনিয়েন্সৰ কথা চিন্তা কৰাই নহ'ব, ৱৰ্কাৰ্ছখিনিও সুৰক্ষিত হ'ব। যেতিয়া এজন ৱৰ্কাৰে সুৰক্ষিত অনুভৱ কৰিব, তেওঁ পাৰফৰ্মো ভালদৰে কৰিব। বিকজ when workers have predictable earnings, local economies become more stable. আৰু বিশেষকৈ ছেমি স্কিল্ড কেটেগৰীৰ বাবে এনে চিষ্টেমে যথেষ্ট ভাল ফলাফল আনিব পাৰে। এই গিগ ৱৰ্কাৰ্ছখিনিৰ বাবে এয়া কোনো চেৰিটি নহয়, এয়া এটা বিনিয়োগ বা ইনভেষ্টমেণ্ট। ইনভেষ্টমেণ্ট ইন হিউমেন কেপিটেল, ইনভেষ্টমেণ্ট ইন ইকনমিক ৰিজিলিয়েন্স, ইনভেষ্টমেণ্ট ইন দ্য ফিউচাৰ ৱৰ্কফ'ৰ্চ। আমাৰ সৈতে এই এপিছ'ডটোত আমাক সহযোগ কৰাৰ বাবে ধন্যবাদ। যদি এপিছ'ডটো চাই ভাল পালে আপোনাৰ বহুমূলীয়া মতামতটো আগবঢ়াব আৰু জনাব যে এনে গিগ ৱৰ্কাৰখিনিৰ বাবে এনে আৰু কি কি পদক্ষেপ চৰকাৰে লোৱাটো জৰুৰী। ধন্যবাদ।